মই আহি আজি জাস্ট আৰম্ভ কৰিছোঁ, কিন্তু মই যি দেখিছোঁ ইয়াৰ 10টা আৰু 10টা সমষ্টিতে আমি জিকিম। 10টা তিতাবৰত সমষ্টি আছে, তাৰে 7টাত বিজেপি দলে প্ৰাৰ্থিত্ব দিছোঁ, প্ৰাৰ্থী দিছোঁ, আৰু 3টাত আমাৰ সহযোগী দল অগপ দলে দিছে। কিন্তু আমি 7-10টা সমষ্টিৰ কাৰণে খুব ছিৰিয়াছলি ইলেকশ্যন খেলিম। আৰু মই আকৌ কৈছোঁ, মই দৃঢ়তাৰে কওঁ, এই 10টাৰ 10টা সমষ্টিত আমি জিকিম, মানে বিজেপি আৰু এজিপি জিকিব। হয়, যোৱা সময়খিনিত দেখিছোঁ যে তিতাবৰত কংগ্ৰেছ অলপ শক্তিশালী আছিলে, কিন্তু যোৱা 8 মাহৰ সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰৰ যি কাম কাজ, সেই কাম কাজক ৰাইজে খুব ভালদৰে গ্ৰহণ কৰিছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জনপ্ৰিয়তা তুংগত কাম কৰাৰ কাৰণে, কাম কৰি জনপ্ৰিয়তা অত্যন্ত তুংগত লৈ গৈছে বা তুংগত আৰোহণ কৰাইছে। গতিকে মই ভাবোঁ যে বিজেপি দল আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰণে সকলো মানুহে আমাৰ বিজেপি আৰু এজিপিৰ সন্মিলিত শক্তিৰ প্ৰাৰ্থীসকলক ভোট দিব আৰু আমি সকলোৱে জিকিম। চাওক, এটা কথা কি যে ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া মোৰ লগতে আছে। ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াৰ সমষ্টিটো কেইদিনমানৰ আগলৈকে কংগ্ৰেছৰ গড় আছিলে, কিন্তু এতিয়াতো বিজেপিৰ গড় হৈ গ'ল। 42,000 ভোটত জিকিছোঁ মানেতো বিজেপিৰ গড় হৈ গ'ল। গতিকে ৰামো নাই, অযোধ্যাও নাই, ৰামো নাই, অযোধ্যাও নাই। গতিকে আগৰ লিগেচিৰ পৰা চিন্তা কৰি মোৰ দেউতা অমুক আছিল, মোৰ ককা দেউতা অমুক আছিল, সেইবিলাক ৰাইজে চিন্তা নকৰে। প্ৰেক্টিকেলটো হৈছে আজি কি, আজি কি, সেইটোহে গুৰুত্বপূৰ্ণ। আজি অসমৰ চৰকাৰ এখন কেনেকৈ চলিছে, ফাঁকি ফুকাত আগতে এখন চৰকাৰ চলি আছিল, সেই ফাঁকি ফুকাৰ চৰকাৰ এখন লাগেনে কংগ্ৰেছৰ দিনৰ? ভাল কাম কৰা চৰকাৰ লাগে, সেই কথাৰ মানুহে এতিয়া চিন্তা কৰিব পৰা হ'ল। গতিকে মই আকৌ কৈছোঁ, অলপ আমাৰ যোৱা নিৰ্বাচনত মিছকমিউনিকেশ্যন আছিলে, নহ'লে যোৱাবাৰেই জিকিলোঁ হয়। কিন্তু এইবাৰ অহা নিৰ্বাচনত যে জিকিম, অহা নিৰ্বাচনত আমি ইয়াতে লোকসভাটো জিকিম, বিধানসভাটো জিকিম, আৰু ইয়াৰ মূল খুঁটিটো এইবাৰ ঠেঙাল কছাৰী নিৰ্বাচনত আমি পুতিম। এতিয়া মই দৃঢ়ভাৱে কওঁ, বিশ্বাসী কওঁ, 10টাৰ 10টা সমষ্টিতে আমি জিকিম। কিয়, জল জীৱন মিছন তেওঁ আনিছে নেকি? আমি দিছোঁ। জল জীৱন মিছন তেওঁ আনিব পাৰে নেকি? বিজেপি দলৰ চৰকাৰ অসমতো আছে, দিল্লীতো আছে, তেওঁ কেনেকৈ আনিব পাৰে? বিজেপিটো জল জীৱন মিছনত তেওঁ আনিব পাৰে নেকি? তেওঁ যদি ক'ৰবাত এটা দুটা আনে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰিকুৱেষ্ট কৰি, মোক ৰিকুৱেষ্ট কৰি, আমাক ৰিকুৱেষ্ট কৰি আনে। জল জীৱন মিছনৰ কাম ডিৰেক্টলি আহে, কাৰণ কেন্দ্ৰীয় চৰকাৰে, এইটো বিজেপিৰ শ্লোগান, হৰ ঘৰ নল, হৰ ঘৰ জল। তাৰমানে কি, তাতে কোন বিজেপি আছে, কোন কংগ্ৰেছ আছে মতলব নাই, ৰাইজক সকলোৰে ঘৰত পানী দিয়া হ'ব। তো ক'ত ভাস্কৰ বৰুৱাই আনিলে? ফাঁকি ফুকা মৰা এনেকুৱা মানুহ আমি দেখা নাই। মই মোৰ সমষ্টিতে মই নকওঁ, মই বিজেপি দলৰ মন্ত্ৰী, মই মোৰ সমষ্টিত নকওঁ এই জল জীৱন মই আনিছোঁ বুলি। আৰে নিজে নিজে আহে, নিজে নিজে আহে। মোদী ডাঙৰীয়াই কি কয় যে ভাৰতবৰ্ষৰ প্ৰত্যেকটো কেঁচা ঘৰ পকা হ'ব লাগিব, প্ৰত্যেক ঘৰ মানুহৰ পানী হ'ব লাগিব। সেয়া যদি কোনোবা ভাস্কৰ বৰুৱাই আনা বুলি কয়, তাতকৈ মিছা প্ৰবঞ্চক আৰু নাই, তাতকৈ ঠগবাজ, ঠগ বিধায়ক, ঠগী বিধায়ক নাই। তেনেকুৱা বিধায়কৰ পৰা মানুহ পলাব লাগে।